আগমনে পবিত্ৰ কৰিলে কল্যা কোৱাচোন দেৱৰীষি কিবা হেতু আহিলাই কল্যা খাবলৈ হে মহাদেৱ আজি কোন বাৰু কিয় বাৰু প্ৰয়োজন হৈছে এনেকুৱা দেৱৰীষি অতীতৰ কথা নকৰিবা মোক স্মৰণ দেৱৰীষি মই সহ্য কৰিব নোৱাৰো সেই অতীতৰ কথা ভাবিলে মোৰ মন প্ৰাণ একেবাৰে অমৃত অভাৱৰ সময়ত বাসুকীৰ বিষ গ্ৰন্থ ফাটি ওলোৱা ফলাফল বিষ পান কৰি নিৰকণ্ঠৰূপে ফলাবিহিত কিন্তু সেই ফলাফল বিষ পানতকৈও এই কাহিনী অধিক অসহ্য নহ'ল দেৱৰীষি তুমি হৈছা বৈৰাগী তুমি এই সংসাৰৰ দুখ নুবুজা দেৱৰীষি সত্য কিন্তু সৃষ্টি স্থিতি প্ৰলয়ন গৰাকী চন্দ্ৰ শিখৰৰ পৰা এই জ্বালা যন্ত্ৰণা পূজাৰ আগ্ৰহ জন্মিছে দেৱৰীষি তুমি মোক সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী শুনিছা কিন্তু দেৱৰীষি কোৱাচোন সামান্য কথাত মলোমালিন্য হৈ প্ৰজাপতি দক্ষই কিয় আহ্বান কৰিলে শিৱহীন যজ্ঞ কিয় মই মোৰ প্ৰাণপ্ৰিয়া সঠিক জাবৰ দিবৰ বাবে পালন কৰিব নোৱাৰিলো এই অনিমন্ত্ৰিত যজ্ঞলৈ নিৰুত্তৰ কিয় দেৱৰীষি কওক কওক দেৱৰীষি এই প্ৰশ্নৰ উত্তৰ দিয়ক তক্ষৰ দুহিতা অবলা সঠিক সক্ষমৰ পৰাই মোক পূজা কৰিছিল এয়াই দেখি এই পূজাৰ পৰিণাম দেৱৰীষি যেতিয়া সেই সতীয়ে দক্ষৰ যজ্ঞত নিজ প্ৰাণ কৰিছিল বিসৰ্জন তেতিয়া মই সতীৰ দেহ কান্ধে লৈ এই বিশ্ব কৰিছিল ভ্ৰমণ তেতিয়া সেই নাৰায়ণে খণ্ড বিখণ্ড কৰি মোৰ প্ৰাণপ্ৰিয়া সতীৰ দেহ এই ধৰাত বিলীন কৰিছিল কওক দেৱৰীষি কওক কিয় মই মোৰ প্ৰাণপ্ৰিয়া সতীক ৰক্ষা কৰিব নোৱাৰিম কওক দেৱৰীষি এই প্ৰশ্নৰ উত্তৰ দিয়ক আপুনি হৈছে দেৱাদিদেৱ মহাদেৱ কিন্তু আমাৰ দৰে ক্ষুদ্ৰাতি ক্ষুদ্ৰ এই প্ৰশ্ন উত্তৰ দিব নোৱাৰে কিন্তু কি দেৱৰীষি প্ৰভু মধ্য সতীৰ জন্ম হোৱা নাই জানো কি ক'লা দেৱৰীষি সতীৰ জন্ম কওক দেৱৰীষি কওক কৈছে হে দক্ষৰ দুহিতা সতীৰ জন্ম কওক দেৱৰীষি কওক সতী দেৱৰীষি কওক হৈছে হে দক্ষৰ দুহিতা সতীৰ জন্ম মহাদেৱ সতীক নিশ্চয় লগ পাব কিন্তু প্ৰভুৰ এনে আচৰণে সৃষ্টি সকলোকে চিন্তিত কৰি তুলিছে দেৱৰীষি অসুস্থ মন মোৰ নৰহে সতীৰ আগমনৰ কথা কৈ বিদায় দিয়ক হে ভোলানাথ আগমনৰ কথা আৰু কি ক'ম সৃষ্টি ৰক্ষা হেতু পূৰ্বৰ ৰূপ ধাৰণ কৰিব লাগে এই নিবেদন দেৱৰীষি তুমি মোক বিৰক্ত নকৰিবা অসময়ত অকাল সংহাৰ হ'ব সৃষ্টি ৰক্ষা তলে যাব প্ৰলয়ৰ অগ্নিত জীৱই তৰণ নাপাব প্ৰলয়ৰ ৰুদ্ৰ মালা প্ৰলয়ৰ শিখৰ
सदा प्रसन्नं हृदयरविन्दे भवं भवामि सहितं नमामि भवं भवामि सहितं नमामि ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय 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 ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय रुद्र परिश्रम विनाती प्रभु এতিয়া যোৱা তুমি নিষ্কৰ্তব্যত খোৱা গৈ হয়ব সময় দুই হম দেখা দেখি ভাল প্ৰভু এতিয়া মই বিদায়হে মাগিলো যোৱাতে বৈ হৰি নাম বিচৰি নিষ্কৰ্তব্য